ওদালগুৰি জিলাৰ ডিমাকুচিৰ শুকলাইৰ দৃশ্য এয়া। এখন মটৰচাইকেল এনেকৈয়ে চাৰিজনকৈ যুৱকে পানীৰ মাজেৰে পাৰ কৰিবলগীয়া হৈছে। দেওচুঙাৰ নৈৰ মথাউৰি চিঙাৰ ফলত ওদালগুৰি তামোলপুৰ পথৰ মাজত এনেকৈয়ে যাতায়াত কৰিছে একাংশ স্কুলীয়া ছাত্ৰ ছাত্ৰীয়ে। বিদ্যালয় গৃহ এতিয়া পানীৰ তলত, আৰু তাৰ মাজত শুকলাই পাথৰ নৈ, দেওচুঙা নৈয়ে কাল ৰূপ ধাৰণ কৰাৰ পিছত বহিৰ্বিশ্বৰ সৈতে যোগাযোগ বিচ্ছিন্ন প্ৰায় পৰিৱেশৰ মাজত দিন নিয়াবলগীয়া হৈছে এইসকল লোকে। ইমানতেই শেষ হোৱা নাই জটিল বান পৰিস্থিতিৰ কাহিনী। এয়া গুৰেশ্বৰৰ নাওকটাৰ দৃশ্য। গুৰেশ্বৰৰ দুই নম্বৰ নাওকটাত এনেকৈয়ে পশুধন উদ্ধাৰ কৰিছে একাংশ স্থানীয় লোকে। ইতিমধ্যে গুৰেশ্বৰ ৰাজহচক্ৰৰ দেওচুঙা, বাঙালীপাৰা, মহৰীপাৰা আদি অঞ্চলত পানে বিস্তৰ ক্ষতি কৰিছে। তাৰ মাজত বগৰীবাৰী, বনবাৰী, নাটকুচি, কাহিবাৰী, খৈৰাবাৰী, কুজাৰপাম, নিজকুচলা, চম্বস্তি, মোকালডংগা আদি গাঁৱৰ প্ৰায় কেইবা শতাধিক লোক প্ৰভান্বিত হৈছে। আৰু তাৰ মাজতেই পশুধন উদ্ধাৰ কৰিবলগীয়া হৈছে কলৰ গুৰেৰে। আৰু এয়া বঙাইগাঁও জিলাৰ উত্তৰ অভয়াপুৰী সমষ্টিৰ বান পৰিস্থিতিৰ ছবি। আই মানাহ, পোকালাগি আৰু মৰামানাহ নদীৰ পাতনি পানীয়ে হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে বাঘবাৰী, চালাবিলা, টুপকাছৰ টেণ্টনপুৰ, তিলপুখুৰী, আবাদী, নাম্বাৰপাৰা, গোলপাৰা, বাংলাপাৰা, হৰিহৰচৰ, কাহিবাৰী, কাছাৰপেটি আদিকে ধৰি বহু অঞ্চলত। এনেকৈয়ে কৰবাত যদি মটৰচাইকেল দাংকোলাকৈ নিবলগীয়া অৱস্থা, কৰবাত আকৌ পশুধন উদ্ধাৰৰ বাবে কলৰ ভূৰ সাজিবলগীয়া অৱস্থা, কৰবাত আকৌ পশুধনৰ সৈতে সহৱস্থান মানুহৰ। ব্যুৰো ৰিপৰ্ট, DY 365।